সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হৈছিলে। আৰু সেই অনুষ্ঠানত মোৰ সমষ্টিৰে বকৰ পৰা দুটি শিল্পী দল, এটি হৈছে এম কে ডান্স গ্ৰুপ আৰু এটা আছে ৰেইনব' ডান্স গ্ৰুপ, তেওঁলোকে তাতে প্ৰগ্ৰাম কৰিব আহিছিলে। আৰু আমি জানিব মৰা মতে তেওঁলোকে যেতিয়া প্ৰগ্ৰাম কৰিবলৈ আহে তাতে যিখিনি আয়োজক মণ্ডলী আছিলে আৰু তাতে উপস্থিত থকা কিছু সুশৃংখল ল'ৰাই, তেওঁলোকে ডান্স গ্ৰুপৰ মহিলাসকলক বিশেষভাৱে তেওঁলোকক মানে উলংগ ডেন্স কৰিবৰ কাৰণে তেওঁলোকক হেঁচা প্ৰয়োগ কৰিছিলে। আৰু যেতিয়া তেওঁলোকে নামানিলে তেতিয়া তেওঁলোকক বলপূৰ্বকভাৱে খেলা ঠেলি কৰি কাপোৰ যেন টানা টানি কৰিছে, এটা এটা অতি লজ্জাজনক আৰু মানে বীভৎস ঘটনা তাতে সংঘটিত হৈ গ'ল। আৰু তেওঁলোক তাৰ পৰা পলাবলৈ বাধ্য হ'ল। মই অতি দুঃখিত আৰু এনেকুৱা নিকৃষ্ট মানুহকেইটাৰ কৰ্মক মই তীব্ৰভাৱে গৰিহণা দিছোঁ। আৰু এই ক্ষেত্ৰত মোৰ যিটো ধাৰণা হৈছে যে অসমত বিশেষভাৱে মহিলাৰ ক্ষেত্ৰত আইন শৃংখলাৰ ক্ষেত্ৰত যথেষ্ট অৱনতি ঘটিছে। আজি কোনো মহিলা সুৰক্ষিত নহয়, স্কুললৈ যোৱা মহিলাগৰাকী সুৰক্ষিত নহয়, এল পি স্কুলত পঢ়া সৰু বাচ্ছাটাও সুৰক্ষিত নহয়, কলেজলৈ বা ইউনিভাৰ্চিটি বা ইঞ্জিনিয়াৰিং কৰি থকা মহিলাগৰাকী সুৰক্ষিত নহয়। মই ভাবোঁ এই ক্ষেত্ৰত চৰকাৰে কিছু দ্ৰুত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। চৰকাৰে আমি যেতিয়া আগতে যেতিয়া আমি প্ৰশ্নবিলাক কৰিছিলোঁ তেওঁলোকে আমাক কথা কৈছিল যে 66খন ওমেন চেল গঠন কৰা হৈছে। আমি যেতিয়া সুৰক্ষাৰ প্ৰশ্ন কৰিছিলোঁ যে এই ওমেন চেলবিলাক প্ৰেক্টিকেলি যদি আপোনালোকে চাই যে এই ওমেন চেলবিলাক যিখিনি বিষয়া লাগে, যিখিনি তেওঁলোকক মেন পাৱাৰ লাগে, যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ লাগে, সেইখিনি কৰা হোৱা নাই। জাষ্ট নামত ওমেন চেল কৰি থৈছে চৰকাৰে, কিন্তু প্ৰেক্টিকেলি কামবোৰ হোৱা নাই, যাৰ ফলত আজি মহিলা আটাইতকৈ যদি অসুৰক্ষিত তেতিয়া হৈছে মহিলাসকল। বেটি বচাওৰ কথা কয় মই মোদী চৰকাৰে, এইটো লাজ লাগে আমাৰ ক'ব কাৰণে। বেটি বচাওঁ বেটি পঢ়াওঁ বুলি কৈ তেওঁলোকে বহুত শ্লোগান কৰিলে, বহুত টকা পইচা চেণ্ট্ৰেলত তেওঁলোকে বাজেটত দেখুৱালে, কিন্তু প্ৰেক্টিকেলি আমিতো বেটি বচা বা বেটি পঢ়াৰ ক্ষেত্ৰত আমি প্ৰেক্টিকেলি দেখা নাই। আজি বেটি বচোৱাৰ ক্ষেত্ৰত তেওঁলোকে কাম কৰিব পৰা নাই, বেটি পঢ়োৱাৰ ক্ষেত্ৰত তেওঁলোকে কাম কৰে।